নমস্কাৰ বন্ধুসকল, লাৰ্নাৰভাৰ্ছ তৰফৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ইতিমধ্যে 2023 বৰ্ষৰ 69 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাসমূহ ঘোষণা কৰা হৈছে, গতিকে আপোনালোকক উক্ত বঁটাৰ প্ৰয়োজনীয় তথ্যসমূহ আগবঢ়ালোঁ। আশা কৰোঁ সকলোৱে উপকৃত হ'ব। ভিডিঅ'টোৰ আৰম্ভণিতেই নেশ্যনেল ফিল্ম এৱাৰ্ড তথা ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটানো কি এই বিষয়ে চমুকৈ জ্ঞাত হৈ লওঁ আহক। ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা সৰ্বভাৰতীয় আৰু আঞ্চলিক ভাষাৰ শ্ৰেষ্ঠ চলচ্চিত্ৰৰ বিভিন্ন দিশত প্ৰতিবছৰে এই বঁটা প্ৰদান কৰা হয়। এই ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা চলচ্চিত্ৰ মহোৎসৱৰ পৰিচালনা সমিতি তথা ইউনিয়ন মিনিষ্ট্ৰী অফ ইনফৰমেশ্যন এণ্ড ব্ৰডকাষ্টিঙৰ তত্বাৱধানত প্ৰদান কৰা হয়। চলচ্চিত্ৰ এখনৰ সৰ্বজ্ঞ পৰ্যবেক্ষণ কৰি বাস্তৱিক জগতখনৰ ওপৰত ইয়াৰ প্ৰভাৱ, উদ্দেশ্য, তাৎপৰ্য আদি সকলোবিলাকৰ ওপৰত গুৰুত্ব আৰু পৰিহে এই বঁটা প্ৰদান কৰা হয়। ইয়াৰ ইতিহাস যদি আমি চাওঁ, এই ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা প্ৰথমে 1954 চনত আৰম্ভ হৈছিল ষ্টেট এৱাৰ্ড তথা আঞ্চলিক বঁটা হিচাপে। সেই সময়ত বিভিন্ন আঞ্চলিক ভাষাৰ ছবিহে নিৰ্বাচিত আৰু পুৰস্কৃত হৈছিল। পিছলৈ 1967 চনৰ পৰা ছবি শ্ৰেষ্ঠ চৰিত্ৰ ৰূপায়ণ কৰা আৰু অন্যান্য কলা কৌশলীকো এই বঁটা প্ৰদান কৰা হয়। তেনে এগৰাকী প্ৰথম ব্যক্তি হ'ল নাগ্ৰিজ। তেওঁ শ্ৰেষ্ঠ অভিনেত্ৰী হিচাপে প্ৰথমে পুৰস্কৃত হৈছিল আৰু অভিনেতা হিচাপে আছিল উত্তম কুমাৰ। বেষ্ট ফিচাৰ ফিল্ম অৰ্থাৎ শ্ৰেষ্ঠ চলচ্চিত্ৰ বঁটা হিচাপে নিৰ্বাচিত হৈছে আৰ মাধৱেনৰ দ্বাৰা পৰিচালিত হিন্দী ভাষাৰ ৰকেট্ৰী ছবিখনে। বেষ্ট এক্টৰ শ্ৰেষ্ঠ অভিনেতা, শ্ৰেষ্ঠ অভিনেতা হিচাপে নিৰ্বাচিত হৈছে তেলেগু মুভি পুষ্পাত অভিনীত অলু অৰ্জুন। আৰু বেষ্ট এক্ট্ৰেছ তথা শ্ৰেষ্ঠ অভিনেত্ৰী হিচাপে নিৰ্বাচিত হৈছে যুটীয়াভাৱে আলিয়া ভট্ট, গাংগুবাই কাঠিয়াৱাৰীৰ দ্বাৰা আৰু কৃতি সানন মিমি ছবিখনৰ জৰিয়তে। বেষ্ট চিলড্ৰেন ফিল্ম অৰ্থাৎ শ্ৰেষ্ঠ শিশু ছবি মানি শাইনীৰ দ্বাৰা পৰিচালিত গুজৰাটী ভাষাৰ গান্ধী আৰু কম্পেনী। বেষ্ট চাইল্ড আৰ্টিষ্ট অৰ্থাৎ শ্ৰেষ্ঠ শিশু শিল্পী ভাবিন ৰাবাৰী। বেষ্ট মেল প্লেবেক ছিংগাৰ হ'ল তেলেগু ভাষাৰ ত্ৰিপুৰাৰত কণ্ঠদান কৰা কালা ভৈৰাৱা। আৰু বেষ্ট ফিমেল প্লেবেক ছিংগাৰ হ'ল শ্ৰেয়া ঘোষাল, শ্বেডো অফ দ্য নাইট তামিল ভাষাৰ এখন মুভিত কণ্ঠদান কৰি শ্ৰেয়া ঘোষালে বেষ্ট ফিমেল প্লেবেক ছিংগাৰ হিচাপে নিৰ্বাচিত হৈছে। এইখিনিতে এটা কথা মনত ৰাখিব, আটাইতকৈ বেছি নেশ্যনেল ফিল্ম এৱাৰ্ড বঁটাপ্ৰাপ্ত অৰ্থাৎ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটাপ্ৰাপ্ত ব্যক্তিগৰাকী হ'ল অমিতাভ বচ্চন। তেওঁ এতিয়ালৈকে 4 বাৰ এই বঁটা গ্ৰহণ কৰিবলৈ সক্ষম হৈছে। এতিয়া আমি ভাষাভিত্তিকভাৱে নিৰ্বাচিত হোৱা শ্ৰেষ্ঠ ছবিসমূহৰ বিষয়ে জানি লওঁ আহক। অসমীয়া ভাষাৰ শ্ৰেষ্ঠ ছবি হিচাপে নিৰ্বাচিত হৈছে মঞ্জুৰ বৰুৱাৰ দ্বাৰা পৰিচালিত অনুৰ আইজ অন দ্য ছানশ্বাইন। শ্ৰেষ্ঠ হিন্দী ছবি সুজিত সিকাৰৰ দ্বাৰা চাৰ্দাৰ উদ্ধম। শ্ৰেষ্ঠ গুজৰাটী ছবি লাষ্ট ফিল্ম শ্ব' পেন নিলিমৰ দ্বাৰা পৰিচালিত লাষ্ট ফিল্ম শ্ব' গুজৰাটী ভাষাৰ বেষ্ট গুজৰাটী ফিল্ম হিচাপে নিৰ্বাচিত হৈছে। বেষ্ট কানাড়া ফিল্ম কিৰণ ৰাজ কেৰ দ্বাৰা পৰিচালিত ত্ৰিপুলাৰ চাৰ্লি। বেষ্ট মালায়ালম ফিল্ম ৰজিন পি থমাছৰ দ্বাৰা পৰিচালিত হোম। বেষ্ট তামিল ফিল্ম এম কা মণিকান্দনৰ দ্বাৰা পৰিচালিত কাদাইচি বাইবাশী। বেষ্ট তেলেগু ফিল্ম উপেনা বাই সানা উচিবাবু। বেষ্ট মাৰাঠী ফিল্ম একদা কে জালা বাই সালিল শ্ৰীনিবাস কুলকাৰ্ণী। বেষ্ট বেংগালী ফিল্ম অৰ্থাৎ শ্ৰেষ্ঠ বাঙালী ছবি কালকোহ হাউচ অফ টাইম বাই ৰাষ্টি পাউল এণ্ড শৰ্মিষ্ঠা মেইতি। বেষ্ট উড়িয়া ফিল্ম প্ৰতীক্ষা দ্য ৱেইট বাই অনুপম পটনায়ক। বেষ্ট মাইথিলী ফিল্ম সামান্তৰ দ্য প্যারেলাল বাই নীরজ কুমার মিশ্রা। বেস্ট ডাইরেকশন অর্থাৎ শ্রেষ্ঠ পরিচালক দ্য হোলি ওয়াটার মারাঠি মুভি গদাবরীর পরিচালক নিখিল মহাজনে এই বঁটা প্রাপ্ত করবলে সক্ষম হয়েছে। ইয়ার উপরও অন্য কিছুমান শিতানত নির্বাচিত হওয়া বিষয়সমূহ হল বেস্ট সাপোর্টিং অ্যাক্টর। মিমিত অভিনীত পঙ্কজ ত্রিপাঠীয়ে বেস্ট সাপোর্টিং অ্যাক্টর হিসাবে নির্বাচিত হয়েছে। বেস্ট সাপোর্টিং অ্যাক্ট্রেস পল্লবী যোশী ফর দ্য কাশ্মীর ফাইল। বেষ্ট স্ক্রিন প্লে মালায়ালম মুভি নায়াটু আৰু গাংগুবাই। বেষ্ট অডিঅ'গ্ৰাফি মালায়ালমৰ ছাবিটু আৰু বেংগলী ঝিনিল হিন্দী চাৰ্টাৰ উত্তম। এডিটিং সঞ্জয়লীলা ভাঞ্চালীৰ দ্বাৰা পৰিচালিত গাংগুবাই কাঠিয়াৰী। বেষ্ট প্ৰডাকশ্যন ডিজাইন ডিমৃতি মালিশ এণ্ড মানিশ ধ্ৰুৱ মেহতা ফৰ চাৰ্টাৰ উত্তম। বেষ্ট কষ্টিউম ডিজাইনাৰ বীৰা কাপুৰ ই ফৰ চাৰ্টাৰ উত্তম। বেষ্ট মিউজিক ডাইৰেকশ্যন দেৱী শ্ৰীপ্ৰসাদ ফৰ পুষ্পা দ্য ৰাইজ তেলেগু মুভি
M.M. Keravani for Tripler Telugu. Best lyrics Sandra Bose for Dham Dham song in Konda Polam Telugu movie. Special jury award Vishnu Vardhan Sresha. Best special effect V. Srinivas Mohan for Tripler. Best choreography Prem Rakshit for Tripler. Best action direction award Stunt choreography and King Solomon for Tripler. আশা কৰোঁ আজিৰ ভিডিঅ'টোৱে আপোনালোকক উপকৃত কৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ পাই থাকিবৰ বাবে আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক আৰু ডেছক্ৰিপশ্যনত দিয়া লিংকত গৈ PDFৰ বাবে টেলিগ্ৰামত জইন কৰক। ধন্যবাদ।